কংগ্রেস দলের বহু ভুল আছে, ভুলের মজার পুনের দোহারিছো যুব সমাজ গুরুত্ব নিদিয়া, সর সর জাতি জনগোষ্ঠীর লোকল গুরুত্ব নিদিয়া, আর তৃণমূল পর্যায়ের যখন কর্মী মনোভাব আর যুক্ত ভোটার রাইজর মনোভাব বুঝবলে প্রয়াস নকরাটো এটা ডর কংগ্রেস দলের দুর্বলতা। আপনি যেটা বিরোধী আসলে আমি বিধানসভাতো দেখেছিল, বিধানসভার ভিতরও দেখেছিল, বাইরেও দেখেছিল, কার বিরুদ্ধে কিন্তু আপনি যথেষ্ট সরব আসে। এতিয়া যেটা আপনি কংগ্রেসের পর পদত্যাগ করেছে, সোমবারে যেটা আপনি বিজেপিত যোগদান করব, আপনার সেই স্থিতি কি হব? কাক লো যে আপনার পূর্বতে একটা সবল স্থিতি আসলে সেই স্থিতি কি হব? আমি বারম্বার কই আইছিল যে উজনি অসমত আমার চাহ জনগোষ্ঠীর ভোটার বেশি, আর এই দেশ লগত মিত্রতায় আমার যথেষ্ট ক্ষতি করব, কিন্তু আমার কথা নুশুনিলে। শেহতীয়াকৈ যদি আমি চাওঁ কংগ্রেসৰ কেইটামান মূল চৰ্চিত বিষয় হৈছে কংগ্রেস হাইকমান আৰু ভিতৰৰ যি চৰা আপোনাৰ খেলি মেলি, অৰ্থাৎ এক কথাত ক'বলৈ গ'লে বিসম্বাদ। আমি কৈ আছিলোঁ যে প্ৰদেশ কংগ্রেস কমিটিৰ সভাপতি পদটো নতুন এজনক দিব লাগে, এতিয়া নহয় দুবছৰমান আগতে 19 চনৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতে, কিন্তু সেয়াও নুশুনিলে। প্রিয় দর্শকসকল, আজির দিনটা অসমৰ ৰাজনীতিৰ বাবে আটাইতকৈ ডাঙৰ খবৰ, বিশেষকৈ কংগ্রেসৰ বাবে আজির দিনটো ৰাজনৈতিকভাৱে অতিকৈ বেয়া দিন, কাৰণ এগৰাকী জ্যেষ্ঠ কংগ্রেসী নেতা, মৰিয়নী সমষ্টিৰ যিগৰাকী কংগ্রেসী নেতা, চাৰিবাৰকৈ যিগৰাকী বিধায়ক ৰূপে চয়ী হৈ আহিছে, সেইগৰাকী নেতাই কিন্তু আজির দিনটোত কংগ্রেস ত্যাগ কৰিছে। আৰু চৰ্চাত আছে যে তেওঁ খুব সোনকালে বিজেপিত যোগদান কৰিব, যিহেতু তেওঁ আমাৰ সৈতে বৰ্তমান উপস্থিত আছে, আমি পোনে পোনে তেওঁৰ কাষলৈ যাম, তেওঁৰ পৰা ভাইচ ল'ব যত্ন কৰিম। পোনপ্ৰথমে আপোনাক ঈশান নিউজলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। যিটো সিদ্ধান্ত আপুনি লৈছিলে কালি দিনটোত চৰ্চাত আছিলে, আজি যিহেতু আপুনি অধ্যক্ষক লগ কৰিলে, আপুনি দিলে পদত্যাগ পত্ৰ দিলে, প্ৰথম আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু আপুনি দীৰ্ঘদিন ধৰি কংগ্ৰেছৰ লগত জড়িত হৈ আছিলে, আপোনাৰ মাতৃৰ দিনৰ পৰা আপুনি কংগ্ৰেছৰ লগত জড়িত, গতিকে যেতিয়া আপুনি পদত্যাগ পত্ৰ দাখিল কৰিছে অনুভৱটো কেনেকুৱা? আচলতে খুবেই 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 দুখ লাগি আছে, এতিয়াও দুখ লাগি আছে, যি দলত জন্ম লৈছিলোঁ, যি দলত ডাঙৰ দীঘল হৈছিলোঁ, আজি সেই দলটোৰ হৈ মাতৃ তিনিবাৰকৈ বিধায়িকা মন্ত্ৰী আছিল, মই নিজে চাৰিবাৰকৈ বিধায়ক হৈছিলোঁ, এই দলটোৰ কাৰণে খুব আন্তৰিকতাৰে চিনচিয়াৰলি ডেডিকেটলি কাম কৰি গৈ আছিলোঁ। এটা সময়ত এন এছ ৱাই, এটা সময়ত যুৱ কংগ্ৰেছ, ব্লক কংগ্ৰেছ, জিলা কংগ্ৰেছত সেৱা আগবঢ়াই চতুৰ্থভাৱে বিধায়ক হৈছিলোঁ। সদায় বিচাৰিছিলোঁ দলটো ভাল হওক, বিধানসভা মজিয়াটো গণতান্ত্ৰিক দেশ, আমাৰ বিৰোধীৰ এটা ভূমিকা আছিল, কংগ্ৰেছ দলৰ আমি বিৰোধীত আছিলোঁ যোৱাটো 16 চনৰ পৰা 21 চনলৈ, যি দায়িত্ব বিৰোধী বিধায়ক হিচাপে সেয়াও কৃপালানি কৰা নাছিলোঁ, বক্তব্য ৰাখিছিলোঁ, চৰকাৰক জবাবদিহি কৰাৰ প্ৰয়াস কৰিছিলোঁ, কংগ্ৰেছ দলটো আগুৱাই যাওক বুলি পৰামৰ্শ দিছিলোঁ। কিন্তু ক'ৰবাত দেখা পাইছোঁ কংগ্ৰেছ দলৰ কেন্দ্ৰ নেতৃবৰ্গ হওক, ৰাজ্যিক নেতৃবৰ্গ হওক, বচা বচা আছাম মানুহৰ লগতে তেওঁলোকে কথা পাতি কামবোৰ কৰি আছে বা তেওঁলোকে চলিব বিচাৰে। তৃণমূল পৰ্যায়ৰ যিসমূহ যুৱচামৰ নেতৃত্ব বহন কৰি থকা লোকসকলক ক'ৰবাত কংগ্ৰেছ দলে গুৰুত্বহীন কৰিব বিচাৰিছে বা গুৰুত্ব দিব বিচৰা নাই বা ক'ৰবাত তেওঁলোকক আগুৱাই লৈ যাব বিচৰা নাই বা তেওঁলোকক আগুৱাই অহাটো বিচৰা নাই, ক'ৰবাত এনেকুৱা লাগিছে সৰু সৰু জাতি জনগোষ্ঠী যিসকল আছে নেতৃত্ব বহন কৰি থকা লোক, যেনে মই চাহ জনগোষ্ঠীৰ পৰা প্ৰতিনিধিত্ব কৰোঁ, কোনোবা জনজাতি হওক, তেওঁলোকৰ যিসমূহ মতামত ক'ৰবাত কংগ্ৰেছ দলে শুনিব বিচৰা নাই। আমি বাৰম্বাৰ কৈ আহিছিলোঁ যে উজনি অসমত আমাৰ চাহ জনগোষ্ঠীৰ ভোটাৰ বেছি, আর এই দেশ লগত মিত্রতায় আমার যথেষ্ট ক্ষতি করব, কিন্তু আমার কথা নুশুনিলে। আমি কৈ আছিলোঁ যে প্রদেশ কংগ্রেস কমিটির সভাপতি পদটো নতুন এজনক দিব লাগে, এতিয়া নহয় দুবছরমান আগতে 19 চনৰ লোকসভা নির্বাচনৰ ফলাফলের পিছতে, কিন্তু সেয়াও নুশুনিলে। আজি দলের সভাপতি রিপন বৰা ডাঙরিয়ার আজি নেতৃত্ব যি থরকবরক নীতিতে লৈছিল, আজি তেখেতৰ যিটো অকমান্যতাৰ বাবে আজি আমি কংগ্রেস দলের এই বিপর্যয় এটা মূল অন্যতম কারণ। ইয়ার লগতে দেখা পাইছো কংগ্রেস দলের সংখ্যালঘু লোকের উপর কিবা দুর্বল একটা ভূমিকা লৈছে, তেওঁলোকৰ নহলে কংগ্রেস দল নহব, তেওঁলোককে গুরুত্ব দিব লাগে, তেওঁলোককে আস্থান দিব লাগে। এটা রকিবুল হোসেন ডাঙরিয়ার অন্যতম এটা কংগ্রেস দলের এজন মানে কলঙ্কিত এজন ব্যক্তি, যিজনের কারণে কংগ্রেস দলটো আরো নিঃশেষ হবলৈ ধৰিছে। প্রদেশ কংগ্রেস কমিটির সভাপতি, ডিসিপ্লিনারি কমিটির সভাপতি, উপসভাপতি প্রদেশ কংগ্রেস কমিটির, বিধানসভাৰ উপদল সভাপতি, অকল এজন মানুহে বাৰে প্ৰতি বিভিন্ন পদবীত থাকে। পি এছ চি কমিটি বুলি এটা কমিটি আছে বিধানসভাৰ, সেই কমিটিৰ সভাপতিও এতিয়া সংখ্যালঘু লোকজনক দিলে, ৱাজিদুল চৌধুৰী। অৰ্থাৎ ক'ৰবাত আমি যিসকল আমি নৱপ্ৰজন্ম বা অন্য জাতি জনগোষ্ঠীৰ ধৰ্মাৱলী লোকক ক'ৰবাত কংগ্ৰেছে গুৰুত্ব দিয়া নাই, যাৰ কাৰণে আজি দেখা পাইছোঁ আমি শেহতীয়া যি নিৰ্বাচনৰ ফলাফল। সেইকাৰণে মোৰ
কোনো আস্থা নোহোৱা হৈ পৰিলে কংগ্ৰেছ দলৰ প্ৰতি। আৰু দেখা পাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুব সুন্দৰভাৱে তেখেতে কাম আৰম্ভণি কৰিছে আৰু অসমখনক আগুৱাই লৈ যাব বিচাৰিছে। মই দেখা পালোঁ যে মোৰ মৈনীয় মস্তি ৰাইজক যদি মই ভালধৰণে আগুৱাই লৈ যাব লগা হয়, সেৱা কৰিব লগা হয়, অসমৰ ৰাইজৰ বাবে যদি সেৱা কৰিব লগা হয়, মই কংগ্ৰেছ দলত থাকিলে নোৱাৰিম, সুযোগো নিদিব, মোক তলত ৰাখি থ'ব, সুযোগো নিদিব, এনেকৈ থাকিলে নহ'ব। সেইকাৰণে ইতিমধ্যে বিধানসভাৰ যি সদস্য পদ মই পৰিত্যাগ কৰি সোমবাৰৰ ভিতৰত বিজেপি দলত মই যোগদান কৰাৰ ইতিমধ্যে সিদ্ধান্ত লৈছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত। দ্বিতীয়টো প্ৰশ্ন আপোনালৈ, যে যিহেতুকে আপুনি আজি পদত্যাগ কৰিলে, এতিয়া পৰৱৰ্তী আপুনি কৈছে সোমবাৰে বিজেপিত যোগদান কৰিব, তাৰপিছত আপোনালোক যিহেতু যিটো সমষ্টিৰ পৰা আপুনি আহিছিলে সেই সমষ্টিবাসী ৰাইজে আপোনাক যথেষ্ট ভাল পায়, আপুনি প্ৰত্যেকটো বিপদত বতাহ ধুমুহাই হওক, ঘৰ কাৰোবাৰ ঘৰ ভাঙিছে, আপুনি নিজেই গৈ তাত উপস্থিত হৈ সেইসকল লোকৰ কাষত থিয় দিছিলে, এনেধৰণৰ আপোনাৰ দেখা পাওঁ সততে, আপুনি প্ৰত্যেকৰ কাষতে যায় যেনেকুৱা ধৰণৰ বিপদ নহওক কিয়। এতিয়া যেতিয়া আপুনি পদত্যাগ কৰিলে, ইয়াৰ পিছত যেতিয়া বিজেপিত যোগদান কৰিব, তাৰপিছত পৰৱৰ্তী কেনেধৰণে আচলতে উপনিৰ্বাচন হ'ব নে তেনেকুৱা ধৰণৰ কিবা আলোচনা এতিয়ালৈকে হৈছে নেকি বা চিন্তা চৰ্চা তেনেকুৱা কিবা হৈছে নেকি? স্বাভাৱিক, মই যিহেতু বিধায়ক পদটোৰ পৰা পদত্যাগ কৰিছোঁ, উপনিৰ্বাচনটো হ'বই, স্বাভাৱিক। আৰু কাক দিয়ে প্ৰাৰ্থিত্ব, মই বিজেপি দলত যোগদান কৰাৰ পিছত বিজেপি দলৰ মাননীয় ৰাজ্যিক সভাপতি মহোদয়, মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়, তেওঁলোকে সিদ্ধান্ত ল'ব। মোক এতিয়া প্ৰাৰ্থিত্ব দিব লাগে বুলি মই নকওঁ, নিদিব লাগে বুলি নকওঁ, দলৰ শীৰ্ষ নেতৃবৰ্গই সিদ্ধান্ত ল'ব। মই বিচাৰোঁ মোক কাম কৰাৰ সুযোগ দিয়ক অসম মোহিনীৰ লগতে অসমৰ ৰাইজৰ, আৰু মই দৃঢ় বিশ্বাস মই খুব সুন্দৰৰূপে মোৰ অন্তৰৰ সৈতে মই ৰাইজৰ সেৱা কৰিব পাৰিম। বিজেপি দলত যোগদান কৰাৰ লগে লগে বিজেপি দলৰ নীতি আদৰ্শ মানি পেলাই মৈনী সমষ্টিৰ তথা অসমৰ ৰাইজৰ সেৱা কৰিব পাৰিম। যিহেতুকে আপুনি কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা আছিলে, বহু আগৰে পৰা কংগ্ৰেছৰ লগত জড়িত আছিলে, শেহতীয়াকৈ যদি আমি চাওঁ, কংগ্ৰেছৰ কেইটামান মূল চৰ্চিত বিষয় হৈছে কংগ্ৰেছ হাইকমান আৰু ভিতৰৰ যিচৰা আপোনাৰ খেলি মেলি, অৰ্থাৎ এক কথাত ক'বলৈ গ'লে বিসম্বাদ, এনেধৰণৰ বিষয়ে কিন্তু সততে সংবাদ মাধ্যমত চৰ্চা হৈ থাকে। আপুনি যেতিয়া AIDF আৰু কংগ্ৰেছৰ লগত মিত্ৰতা আছিলে তেতিয়াও তাৰ বিৰোধিতা কৰিছিলে, সমান্তৰালভাৱে 19ৰ যি লোকসভা নিৰ্বাচন তাতো আপুনি কিছু নিজৰ স্থিতি স্পষ্ট কৰিছিলে, কিন্তু দেখা গৈছিলে যে হাইকমাণ্ডেই হওক বা কংগ্ৰেছৰ ৰাজ্যিক যিসকল শীৰ্ষ বিষয়া তেওঁলোকে কিন্তু আপোনালোকৰ কথা গুৰুত্ব নিদিলে, যাৰ বাবে বৰ বেয়াকৈ মুখ ঠেকেচা খাব লগা হ'ল দুয়োটা ইলেকশ্যনতে। গতিকে আপোনাৰ দৃষ্টিত আপুনি যদি বিশ্লেষণ কৰে, কোন কোন লোক বিশেষকৈ যদিও নাম ক'ব নিবিচাৰে বা যদিও ক'ব বিচাৰে, কাৰ নেতৃত্বত আচলতে কংগ্ৰেছটো দিনক দিনে এটা বেয়া গতিৰ দিশে গৈছে বুলি আপুনি অনুমান কৰে? চাওক, আমাৰ কংগ্ৰেছৰ ৰাজ্যিক নেতৃবৰ্গ যদি চাওঁ, আমি 5-6জনমান নেতৃবৰ্গ আমি উল্লেখ কৰিব লাগিব। ৰিপুণ বৰাৰ নাম আমি উল্লেখ কৰিব লাগিব, প্ৰদীপ বৰদলৈ, ৰকিবুল হুছেইন, গৌৰৱ গগৈ, দেৱ শইকীয়া। কিন্তু আমি যদি চাওঁ, দেৱ শইকীয়া নীৰৱে থাকে, তেওঁ একেবাৰে এনেই থাকিব লাগে, থাকে তেনেকুৱা এজন ব্যক্তি, দলৰ হৈ ভালৰ কাৰণে তেখেতে যেনেধৰণে উপস্থাপন কৰিব লাগে বিষয়সমূহ উপস্থাপন নকৰে। গৌৰৱ গগৈ ডাঙৰীয়া অকল নিজকে বচাব চালে, প্ৰদীপ বৰদলৈ ডাঙৰীয়াও নিজকে বচাব চালে, আৰু থাকিল কথা ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰত্যেক ক্ষেত্ৰতে হস্তক্ষেপ কৰে। ৰিপুণ বৰা ডাঙৰীয়া পদত্যাগ কৰাৰ পিছতো আকৌ পদবীটো খামোচ মাৰি ধৰি ৰাখিছে, তেওঁ আঁতৰি নিদিলে, তেওঁ আঁতৰি দিয়াহেঁতেন এই পদটোৰ কাৰণে যদি আমাকে আগুৱাই লৈ যোৱাহেঁতেন। আজি বিজেপি দলে দেখা পাইছোঁ, অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে যে জনজাতি লোকক অগ্ৰাধিকাৰ দিছে। আজি বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াক মাননীয় অধ্যক্ষ হিচাপে মনোনীত কৰিছে, আৰু বড়ো জাতি, ৰাভা জাতি লোকসকলক সন্মান জনালে। ইয়াৰ লগতে আমি যদি চাওঁ, গাৰো জাতিৰ পৰা প্ৰতিনিধিত্ব কৰা, লগতে কাৰ্বি আৰু ডিমা হাছাও লোকসকলক প্ৰতিনিধিত্ব কৰা ডক্টৰ নোমল মবিন ডাঙৰীয়াক উপাধ্যক্ষ দিছে। এতিয়া আমি যদি চাওঁ, মিচিং জনজাতিৰ পৰা আৰু লগতে দেউৰী জনজাতিৰ পৰা প্ৰতিনিধিত্ব কৰাৰ দৰে আমাৰ ৰণেশ পেগু ডাঙৰীয়াক শিক্ষামন্ত্ৰীৰ দৰে কেবিনেট মন্ত্ৰী দিছে। সেইকাৰণে এই কথাবোৰ যদি চোৱা যায় যে ক'ৰবাত কংগ্ৰেছ দলে জনজাতি লোকক বা যিসমূহ অৱহেলিত জনজাতি বা জাতি জনগোষ্ঠী তেওঁলোকক আগুৱাই নিয়াৰ বাবে বিজেপি দলে যেনেকৈ প্ৰাধান্য দিছে, কংগ্ৰেছ দলে ক'ৰবাত প্ৰাধান্য দিয়াত এটা ভুল কৰাত আজি দলৰ এই অৱস্থা হৈ আছে। উজনি অসমৰ যদি আপুনি শিৱসাগৰ চায়, বাকী ডিব্ৰুগড় চাই, লখিমপুৰ চাই, ধেমাজি চাই, তেনে এই সকলোবিলাকৰ ভিতৰত নাওবৈচা সমষ্টি আৰু আপোনাৰ মৰিয়নী সমষ্টি, এই দুটা সমষ্টি কংগ্ৰেছৰ দখলত আছিলে। আপুনি যদি আজি পদত্যাগ কৰিছে, কংগ্ৰেছ শূন্য হৈছে প্ৰায়, গতিকে এই সময়ছোৱাত যিহেতু আপুনি গুচি আহিলে, যি চাহ জনগোষ্ঠীৰ লোকসকলৰ কথা কয়, আপুনি সেই সবল নেতৃত্ব প্ৰদান কৰি আছিলে সেইটো স্থানত, এতিয়া যেতিয়া আপুনি সেইটো স্থানৰ পৰা গুচি আহিলে, কংগ্ৰেছে কাক লৈ নিৰ্বাচন খেলিব, আচলতে তেওঁলোকৰ ভোট বেংক কি হ'ব বুলি ভাবে আপুনি? চাওক, কংগ্ৰেছ দল এটা বৰগছৰ দৰে, কংগ্ৰেছ দল আছিল, আছকে নিশ্চয় থাকিব, কিন্তু কংগ্ৰেছ দলৰ যিসমূহ ডাল পাতসমূহ সৰি মৰহি যাব দৰে এটা এটা ছবি আমি দেখা পাইছোঁ। কংগ্ৰেছ দল
আজি যদি চাই ভাল ধৰণে মই প্ৰতিৰোধ কৰাৰ লগে লগে চাহ জনগোষ্ঠীৰ পৰা শূন্য হৈ পৰিল যুৱ চামৰ পৰা প্ৰায় শূন্য হোৱাৰ দৰে এটা পৰ্যায় হৈছে দেৱবৰ্ষকে ডাঙৰীয়া নাজিৰ পৰা আৰু সুশান্ত বৰগোহাঁই ডাঙৰীয়া থাৰৰ পৰা আৰু ইপিনে পৰা যদি চাই উজনি অসম একেবাৰে এটা শূন্য হোৱাৰ এটা পৰ্যায় উপক্ৰম হৈছে তে কথাবোৰ এনেধৰণে যদি ভালধৰণে চাই কংগ্ৰেছ দলৰ বহু ভুল আছে ভুলৰ মাজত পুনৰ দোহাৰিছোঁ যুৱচামক গুৰুত্ব নিদিয়া সৰু সৰু জাতি জনগোষ্ঠীৰ লোকলৈ গুৰুত্ব নিদিয়া আৰু তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী তেওঁলোকৰ মনোভাৱ আৰু যিসমূহ ভোটাৰ ৰাইজৰ মনোভাৱ বুজিবলৈ প্ৰয়াস নকৰাটো এটা ডাঙৰ কংগ্ৰেছ দলৰ দুৰ্বলতা আৰু সেইটো কাৰণে আজি কংগ্ৰেছ দলে এইটো মানে এয়া দেখা হৈছে সমষ্টিবাসীৰ ৰাইজক এই মুহূৰ্তত আপুনি কি ক'ব বিচাৰিব কাৰণ সমষ্টিবাসীৰ ৰাইজেও বহুত উৎকণ্ঠাৰে আপোনালৈ বাট চাই আছে যিটো পদত্যাগ কৰিছে তেওঁলোকে আপোনাৰ পৰৱৰ্তী পদক্ষেপটো জানিব বিচাৰিছে আপুনি ইতিমধ্যে কৈছে যে বিজেপিত যোগদান কৰিব সোমবাৰে হয়তো আপুনি লখিমপুৰত যোগদান কৰিব বুলি কৈছে এই আপুনি যোনদিনা বিজেপিত যোগদান কৰিব সেই আনুষ্ঠানিক যিখন যোগদান সভা সেইখন ক'ত কেনেকৈ অনুষ্ঠিত হ'ব সমান্তৰালভাৱে লাষ্টত আপুনি সমষ্টিবাসীক উদ্দেশ্যি কি ক'ব বিচাৰিব এই মুহূৰ্তত 2004ত মোৰ মাতৃৰ মৃত্যু হোৱা সময়ৰ পৰা মই সমষ্টিৰ মৈনামষ্টিৰ ৰাইজক এৰি দিয়া নাছিলোঁ আৰু সেয়া প্ৰত্যক্ষ কৰিছিলে গৰিষ্ঠ সংখ্যক ভোটাৰ ৰাইজে বা গৰিষ্ঠ সংখ্যক ৰাইজে যাৰ কাৰণত আজি 2004 চনত মোৰ মাতৃৰ মৃত্যুৰ পিছতো মই ৰাইজৰ লগত থাকিছিলোঁ 2006ত 2011 2016 2021ত মোক মই জিকা অন্যতম কাৰণ সেয়া আজিও মোক জানে মৈনামষ্টি ৰাইজে মই মৈনামষ্টিক কেতিয়াও মই এৰি নিদিওঁ মৈনামষ্টি ৰাইজক মই বহুত ভাল পাওঁ মৈনিক ভাল পাওঁ আৰু এয়া থাকিব মোৰ ভালপোৱা মৈনামষ্টি ৰাইজৰ প্ৰতি শ্ৰদ্ধা ভক্তি আৰু মই এতিয়াও ইয়াৰ গুৱাহাটীৰ পৰা ঘূৰি গৈ লখিমপুৰত যোগদান কৰি আকৌ মৈনামষ্টি ৰাইজক সেৱা কৰাত মই আকৌ বৰ্তি হ'ম মই আকৌ ৰাইজক সেৱা কৰিবলৈ আৰম্ভ কৰিম মই আগৰ দৰে থাকিম মৈনামষ্টি ৰাইজৰ লগত আৰু আগৰ তেনেকৈ অন্তৰাত্মাৰ পৰা ৰাইজৰ লগত আছিলোঁ দিনে ৰাতিয়ে কষ্ট কৰিছিলোঁ সুখে দুখে ৰাইজৰ মাজত মাতিলে থিয় হৈছিলোঁ সুখে দুখে ৰাইজৰ আপদ বিপদত দেখা দিছিলোঁ যি কিঞ্চিত আৰ্থিক সহায় কৰি প্ৰয়োজন হৈছিলে হস্পিটেলতে হওক বিয়া সকামে হওক বেমাৰতে হওক বা ফুটবল লাগে ক্ৰিকেট বেট লাগে ভলীবল লাগে সেয়া কৰি আহিছিলোঁ এতিয়া কৰি যাম আৰু মোৰ ভৱমষ্টি ৰাইজৰ প্ৰতি মোৰ দৃঢ় বিশ্বাস তেওঁলোকে আস্থা বিশ্বাস মোৰ ওপৰত ৰাখিব যে মই মৈনামষ্টিক বহুত ভাল পাওঁ আৰু ৰাইজকো ভাল পাওঁ আৰু মই কথা দিছোঁ যে মৈনামষ্টি ৰাইজৰ কাৰণে মই হেকমন্তলৈকে কাম কৰি যাম আৰু এতিয়া আপুনি যোগদানৰ কথা সুধিলে আমি অহা সোমবাৰ 21 তাৰিখে পুৱা 10 বজাৰ আগত অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ সন্মুখত মই বিজেপি দলত যোগদান কৰিবলৈ গৈ আছোঁ আৰু মই শুনা পাইছোঁ যে বিজেপি দলৰ শীৰ্ষ নেতৃবৰ্গও লগত উপস্থিত থাকিব শেষত এটা প্ৰশ্ন আপুনি যেতিয়া বিৰোধীত আছিলে আমি বিধানসভাতো দেখিছিলোঁ বিধানসভাৰ ভিতৰতো দেখিছিলোঁ বাহিৰত দেখিছিলোঁ কাৰ বিৰুদ্ধে কিন্তু আপুনি যথেষ্ট সৰব আছিলে এতিয়া যেতিয়া আপুনি কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে সোমবাৰে যেতিয়া আপুনি বিজেপিত যোগদান কৰিব আপোনাৰ সেই স্থিতিটো কি হ'ব কাক লৈ যিটো আপোনাৰ পূৰ্বতে এটা সবল স্থিতি আছিলে সেই স্থিতিটো কি হ'ব অসমৰ মাননীয় মুখ্যমন্ত্ৰী কোন বুলি যদি আমি কওঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন অসমীয়া খিলঞ্জীয়া লোক আৰু সেই সূত্ৰে তেখেত সদৌ অসম ছাত্ৰ সন্থা কৰাৰ পৰা আদি কৰি অসমৰ হকে তেখেতৰ পিতৃ হওক তেখেতৰ মাতৃ হওক দিনৰ পৰা আৰু আদৰ্শৰে তেখেতে কাম কৰি থকা আমি সকলোৱে দেখা পাইছোঁ আজিও অসমৰ মুখ্যমন্ত্ৰী হিচাপে তেখেতৰ যি ভূমিকা আজি অসমখনক বচাবৰ কাৰণে ড্ৰাগছবিহীন অভিযানে হওক মঠ মন্দিৰবোৰ আজি বেদখলকাৰী বা সন্দেহযুক্ত নাগৰিকৰ পৰা মুকলি কৰা হওক অসমৰ হকে তেখেতে কাম কৰি গৈ থকা আমি সকলোৱে দেখা পাইছোঁ কা এটা বিষয় যিটো প্ৰসংগ এইটো এটা কেন্দ্ৰ চৰকাৰৰ অধীনত থকা এটা প্ৰসংগ ৰাজ্যিক পৰ্যায়ত তেখেত মুখ্যমন্ত্ৰী হিচাপে মোৰ দৃঢ় বিশ্বাস অসমৰ ৰাইজৰ বৃহত্তৰ কথা চিন্তা কৰি অসমৰ ৰাইজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি আৰু বিশেষকৈ খিলঞ্জীয়া লোকৰ সুৰক্ষা আৰু ভৱিষ্যতৰ কথা চিন্তা কৰি তেখেতে নিশ্চয় এটা সুসিদ্ধান্তত তেখেতে উপনীত হ'ব আৰু এটা ভাল চিন্তাই কৰিব অসমৰ ৰাইজৰ কাৰণে কাৰ সন্দৰ্ভত তেখেতৰ ওপৰত আমাৰ বিশ্বাস সকলোৱে থকাটো উচিত ধন্যবাদ জনাইছোঁ আৰু এয়া আছিলে মৰিয়নীৰ যিগৰাকী বিধায়ক আছিলে আজিৰ দিনটো যিগৰাকীয়ে পদত্যাগ কৰিছে অৰ্থাৎ একক ক'বলৈ গ'লে মৰিয়নীৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কৰ্মী তেখেতে নিজৰ মনৰ কথা জনালে ইতিমধ্যে তেওঁ অধ্যক্ষক লগ কৰিছে আৰু ইতি আনুষ্ঠানিকভাৱে পদত্যাগ পত্ৰ দাখিল কৰিছে গতিকে পৰৱৰ্তী তেওঁ যোগদান কাৰ্যসূচী তেওঁ ইতিমধ্যে কৈছে সোমবাৰে তেওঁ যোগদান কৰিব বিজেপিত আনুষ্ঠানিকভাৱে আৰু তাৰপিছতে হয়তো উপনিৰ্বাচন হ'ব সেয়া পৰৱৰ্তী ক'ত কেনেকৈ কি হয় সেয়া সবিশেষ আমি ইছানিত জনাম কিন্তু আজিৰ দিনটোৰ আটাইতকৈ যি ডাঙৰ খবৰটো আছিলে যে ৰাজনীতিৰ বাবে ডাঙৰ খবৰ কংগ্ৰেছৰ বাবে ডাঙৰ খবৰ আছিলে বেয়া খবৰ আছিলে এইটো যে কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতাই বিধায়কে আজিৰ দিনটোত পদত্যাগ কৰিছিল আৰু তেওঁৰ সৈতে আমি কথা পাতিলোঁ তেওঁৰ মনৰ কথা জানিবলৈ যত্ন কৰিলোঁ ভিডিঅ' জাৰ্নেলিষ্ট কংকন আছিলে কংকনৰ সহযোগত আমি ঈশানী দৰ্শকসকলক ৰূপজ্যোতি কুৰ্মীৰ মনৰ সবিশেষ জনাবলৈ যত্ন কৰিলোঁ।